নমস্কার, সুপ্রভাত সকলোলৈ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে আৰু ভালে কুশলে থাকক সদায়, তাকেই কামনা কৰোঁ। বৰ্তমান বাৰু আমাৰো ভালেই। মই কবিতাই মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাই আজি ব্লগটি আৰম্ভ কৰিছোঁ ৰাতিপুৱাই ৰাতিপুৱাই। আজি কি কৰোঁ কি নকৰোঁ আপোনালোকক সকলোখিনি দেখাই থাকিম। অলপ অলপ ঘৰত আৰু পুখুৰীত অলপ মাছ মৰাও কথা আছে, আৰু মই চাবোন কেইপিচমান মানে লগা হৈ আছে। মোৰ বাইদেউ এজনীও বিচাৰি আছে, মানে ওচৰতে আমাৰ ভকত গাঁৱৰে বাইদেউ এজনী বিচাৰি আছে। তাৰপিছত আৰু দুইগৰাকীমানক মই দিব লাগিব আৰু মোৰ ঘৰতো লাগে। গতিকে এই চাবোন পিচ মই আগতেও আপোনালোকলৈ বনাই আগবঢ়াইছোঁ। গতিকে কি কৰোঁ অলপ অলপ সকলোখিনি আপোনালোকলৈ আগবঢ়াম। চাওক, এয়া চেগুনৰ পুলি, এওঁ জীয়াই থৈছে। আৰু চেগুনৰ পুলি আপোনালোকে যোনে যোনে ৰুৱে জানে যে ষ্টাম্পবিলাকহে ৰুব লাগে। আৰু আছে, এইখিনিত আছে দুই তিনিটামান, এইফালে আছে চাৰি পাঁচটামান চেগুনৰ পুলি। এতিয়া বৰষুণ দিছে যে তাৰপিছত কাটি পেলাই ষ্টাম্প কৰি এওঁ আমাৰ বাৰীত লগাব। আমাৰ চাওক, আমাৰ মিষ্টাৰে জাল পাতি ইয়াত ধৰিলে আজি, তথাপিতো যেনে তেনে ধৰিলে এটা বুদ্ধি কৰি। এইটো হ'ল 4 কেজিমানৰ মিৰিকা আৰু এইটো 1.5 কেজি হ'ল বাখৌ বুলিও কয় আৰু কলীয়া জাৰ বুলিও কয় মাছ। আপোনালোকক উঠোৱা কৰা একো নেদেখালোঁ, কিন্তু আমাৰ মিষ্টাৰে আজি মাছ ধৰা। এইফালে এইটো হ'ল কলীয়া জাৰ আৰু এইফালে মিৰিকা, আৰু বাকী দুজন মানে লৈ গ'ল বাৰু। আৰু এইফালে হ'ল কণী। মই এতিয়া জিকা, ঘৰৰ জিকা, ঘৰৰ মাছ আৰু বিলাহী দি মই আলু দিম আঞ্জা বনাওঁ। এতিয়া লৰালৰিকৈ মাছ 4 পিচ ভাজিছোঁ আৰু এইফালে ঘৰৰ জিকা, ঘৰৰ বিলাহী দুটা, আৰু এতিয়া আঞ্জাখিনি ধুনীয়াকৈ বনাই লওঁ। পিঁয়াজে 5 ফোৰণেই দিলোঁ, আলু নেখাওঁ যে একদম আলু কম কৰি দিছোঁ বহুত। আৰু এতিয়া বিলাহীখিনি দি দিওঁ। আমাৰ দুজন মানুহ যে বেছি আঞ্জা আমাক প্ৰয়োজন নহয়েই, অলপ অলপ বনালেই হৈ যায়। গতিকে দুটা বিলাহী, দুটা জিকা, আলু এফালহে দিছে, আলু বেছি দিয়া নাই বাৰু। এতিয়া কৰিবলৈতে গৰম পানী দি দিলে আঞ্জা ৰেডি হৈ যাব। আমাৰ আঞ্জা ৰেডি হৈ গ'ল, বিলাহী আৰু আলু জিকা দি বনালোঁ। আপোনালোকে বিলাহী জিকা দি খায় নে নেখায় জানো, মই খাওঁ কিন্তু দেই বহুতেই ভাল পাওঁ। আমাৰ ঘৰৰ লেচেৰা মা ভাতকেৰেলা ভাজিছোঁ আলু দি। ঘৰৰ লেচেৰাকেইডাল খাই একদম বহুতেই ধুনীয়া লাগে, কিনা লেচেৰাবিলাক মানে ইমান এটা ভাল নালাগে। আমাৰ যিহেতুকে মেডিচিন নিদিয়া, গোবৰ সাৰতে কৰা, বহুত টেষ্ট হয়, ভাল লাগে। কাৰণে আমি এনেকুৱা দিনত মানে শাক চব্জি নিকিনোৱেই পৰাপক্ষত। দুজন মানুহ এনেও আমাৰ ওলাই থাকে, তেনেকৈ ইমান বেছি নালাগে। আমাৰ 4-5 জাল লেচেৰা হ'লেই হৈয়ে যায়। আৰু এইফালে লৈছোঁ এওঁ মধুৰি এটা পাৰি আনি দিলে, অবলৰকৈ লাগে যে বহুত ধুনীয়া মিঠা হয়। মই এতিয়া খাই খাই মানে ভাত বনাই আছোঁ। ৰঙালাও দেখিছেনে, আমাৰ ঘৰৰ ৰঙালাও এটা আছিলে, এয়া দিব ভগাবৰ কাৰণে মানে এয়া কাটি কাটি থৈ দিছে এওঁ। এয়া ধুনীয়াকৈ কাটি কাটি থৈ দিছোঁ দিবলৈ। এতিয়া মাছো ধৰিলোঁ পুখুৰীত, এওঁ মাছো ধৰিলে। মাছ বনাই কৰি ভাত পানীও খালোঁ, আৰু আপোনালোকক ভাত পানী খোৱা কৰা দেখাই নাথাকিলোঁ, বনোৱা কৰাকৈ অকণমান ধৰক দেখালোঁ। আৰু এতিয়া ভাবিলোঁ কি, মই চাবোন কেইপিচ বনাওঁ। আৰু চাবোন আগতে আপোনালোকলৈ দিয়ে থৈছোঁ, তথাপিতো অলপ অলপ মই ভাবিছোঁ দেখাম বুলি। এতিয়া মই বনাবলৈ লৈছোঁ পিঠাগুড়ি। আগতে যিটো নেকি চাউলটো ধুই আমি যিটো পিঠাগুড়ি খুন্দো, আপোনালোকে শুকানকৈ খুন্দি থোৱা পিঠাগুড়ি ল'লেও হ'ব, আৰু যদি আপোনালোকে লগত লগত খুন্দি লয় পিঠাগুড়িটো সেইটোও হ'ব, আৰু নহ'লে যদি আপোনালোকে বেচনো লয় বেচনো হ'ব, আৰু যদি আপোনালোকে বোলে আটাগুড়ি লওঁ বুলি কয় তেনেকৈও বনাব পাৰি। গতিকে মই বহুত মানে ধৰণে বনাওঁ। আজি ভাবিলোঁ পিঠাগুড়িটো বেছি মানে কাম দিয়ে, আৰু যাক লাগে তেওঁকো মানে বাইদেউগৰাকীকো মানে পিঠাগুড়ি চাবোনে লাগে, ভকলনা বাইদেউগৰাকী। গতিকে মই ভাবিলোঁ এই চাবোনটোৱে বনাওঁ। আৰু মই এতিয়া গাখীৰ আৰু পিঠাগুড়ি এচেঞ্চিয়েল অইল তেনেকৈ মিক্স কৰি আৰু কস্তুৰী হালধি অলপ দিম, তেনেদৰে মই বনাম। আৰু চাওকচোন মই এতিয়া কেনেদৰে বনাওঁ। চাবোন বনাবলৈ লৈছোঁ 300 গ্ৰামমান চব বেচ, আৰু এইফালে গাখীৰ লৈছোঁ, এইফালে পিঠাগুড়ি আৰু এইফালে কস্তুৰী হালধি, আৰু এইটো হৈছে লেভেণ্ডাৰ এচেঞ্চিয়েল অইল। আপোনালোকে আগতে দেখাইছোঁ আপোনালোকক, আপোনালোকে অনলাইন আনিব পাৰে ফ্লিপকাৰ্ট এমাজনৰ পৰা। এইটো দিলে বহুতেই কাম দিয়ে, সুগন্ধিটো কাম দিয়ে,
আৰু বিশেষক আপোনালোকৰ ডাক পিম্পলছ এবিলাক থাকিলেও বহুত মানে ভাল হয় আৰু অৰ্গেনিক হয়। মই সবেইখিনি কাটি কৰি গোটেইখিনি ধুনীয়াকৈ যোগাৰ কৰি লওঁ, তাৰপিছত বনোৱা সময়ত আপোনালোকক কেনেকৈ বনাওঁ আপোনালোকক দেখাই আছোঁ। আগতে বনাইছোঁ ডবল বইলিং প্ৰচেছেৰে, আৰু আজিও আপোনালোকক দেখাম কিদৰে বনাওঁ। তাতে পানী বহাই দিছোঁ, আগতে আপোনালোকে দেখিছে ডবল বইলিং প্ৰচেছেৰে বনাওঁ আৰু আজিও সেইদৰে বনাইছোঁ। যিসকলে নতুনকৈ চাই তেওঁলোকেহে নাজানে, আৰু যিসকলে আগৰ পৰা চাই জানে। এইখিনি এফালে গলি থাকক আৰু আমি এতিয়া আমাৰ দ্ৰব্যখিনি মিক্স কৰি লওঁ। মই প্ৰায় ছপিচমান বনাম চাবোন, গতিকে মই পিঠাৰ গুড়িও লৈছোঁ ছয় চামুচমান। ডাঙৰ চামুচ হ'লে আপোনালোকে ছয় চামুচ দিব, মোৰ অলপ অলপ আধাকৈ গৈছে যে মই অলপ দি দিছোঁ। আৰু ইয়াতে দিম এতিয়া মই গাখীৰ অলপ অলপকৈ, এনেকৈ আপোনালোকে প্ৰায় ছয় চামুচমান দিলেই হ'ল আৰু গাখীৰখিনি ধুনীয়াকৈ সানিব পৰাকৈ এনেকৈ দি গ'লে হ'ল। আৰু ইয়াতে দিম অলপমান মই কস্তুৰী হালধি, এইটো কস্তুৰী হালধি অলপ দিম ইয়াতে, প্ৰায় আধা চামুচমান দিছোঁ মই ইয়াত। ঘৰত ভাত খোৱা হালধিটো আপোনালোকে যদি ৰান্ধনীশালত ব্যৱহাৰ কৰা হালধিটো দিয়ে তেতিয়াহ'লে একদম এনেকৈ অকণমানহে দিব, বেছি নিদিব। এইটো মই কস্তুৰী হালধিৰ কাৰণেহে আধা চামুচ দিছোঁ, আধা চামুচতকৈ অলপমান কম হ'ব। ধুনীয়াকৈ সানি ল'লোঁ আৰু ইয়াতে এতিয়া এচেঞ্চিয়েল অইলটো দিম। আপোনালোকে যে পিচ বনায় তাৰ অনুপাতে মই দহটুকমান দিছোঁ। ধুনীয়াকৈ এনেদৰে মিক্স কৰি এতিয়া এইফালে এইখিনি ধুনীয়াকৈ গলি গৈছে। এইখিনি নমাই আমি তাতে মিক্স কৰি ঢালি দিম। মই এইখিনি নমাই ল'লোঁ ইয়াতে, আৰু এতিয়া পিঠাগুড়ি যিখিনি যিখিনি মিক্স কৰি লৈছিলোঁ এইখিনি গোটেইখিনি ইয়াতে দি ধুনীয়াকৈ সানি দিম। সোনকালে ধুনীয়াকৈ দিব লাগিব, সানি ঢালি দিম। এইটো কস্তুৰী হালধিটো দিয়াৰ কাৰণে কালাৰটো এনেকুৱা আহিছে চাওক। এতিয়া মই এই বাতিটোৱেদি ঢালিছোঁ চাওক কেইপিচ হয়। ইয়াত এক পিচত 50 গ্ৰামকৈ থাকে, মই সৰু এখনতে ঢালিছোঁ। বিছ মিনিট হৈ গ'ল আৰু এইফালে চাবোন উলিয়াইছোঁ চাওক। এনেকৈ ধুনীয়াকৈ এনেকৈ দিলেই আপোনাৰ ওলাই যাব। আৰু এয়া আমাৰ চাউলৰ গুড়ি, পিঠাৰ গুড়ি মানে, আৰু আৰু কস্তুৰী হালধি, গাখীৰ, এচেঞ্চিয়েল অইল দি বনোৱা আমাৰ চাবোন ৰেডি হৈ গ'ল। এয়া চাওক, যিসকলে নেকি নতুনকৈ চাই আছে মোৰ ভিডিঅ'ত, তেওঁলোকে হয়তো মানে চাবোনৰ ভিডিঅ' আগৰবিলাক পোৱা নাই। আগতে মই বহুত ধৰণৰ চাবোনৰ ভিডিঅ' দি থৈ দিছোঁ আৰু আপোনালোকে মোৰ মানে চেনেলত গৈ চাব পাৰিব। আৰু দুই এগৰাকীয়ে মোলৈ মানে মেছেজ কৰিছিলে যে নতুন চাবোন আগবঢ়াব লাগে। মই এইকেইদিনতে আপোনালোকৰ আগলৈ মানে যিকেইগৰাকী বিচাৰিছিলে আৰু তেওঁলোকলৈ মই নতুন চাবোন বনাই আগবঢ়াম বুলি ভাবিছোঁ। আৰু আপোনালোকে মোৰ চেনেলটো চাই থাকিব, তেতিয়া সকলোখিনি দেখিব আৰু সকলোখিনি মোৰ ঘৰত কি কৰোঁ কি নকৰোঁ আপোনালোকলৈ আগবঢ়াওঁ যেতিয়া। গতিকে আজি পুখুৰীত মিষ্টাৰে মাছ ধৰাৰ লগতে আৰু ময়ো কেইপিচমান চাবোন লগাৰ কাৰণে নিজকো লাগে আৰু বেলেগকো লাগে যে বনালোঁ আৰু আপোনালোকৰ আগলৈ শ্বেয়াৰ কৰিলোঁ। আৰু আজি যদি আপোনালোকে মোৰ ভিডিঅ'টি চাই ভাল পায় তেন্তে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু এটা এটা কমেণ্ট কৰিব বুলি আশা ৰাখিলোঁ যিসকলৰ সময় আছে। আৰু আপোনালোকে যে ইমান বহুমূলীয়া সময়খিনি দি মোৰ ভিডিঅ'বোৰ চাইছে তাৰ কাৰণে মোৰ ফালৰ পৰা আপোনালোকক বহুত বহুত মৰম আৰু ধন্যবাদ জাচিছোঁ। যিসকলে মোৰ ইউটিউব চেনেলত চাই আছে তেওঁলোকে মোৰ ইউটিউব চেনেলটো নতুনকৈ চোৱাসকলে ছাবস্ক্ৰাইব কৰিব। আৰু যিসকলে নেকি মোৰ ফেচবুক পেজত চাই আছে প্লিজ মোৰ পেজটো কবিতা বৰা বুলি আছে ফ'ল' কৰি দিব, তেতিয়া মোৰ মানে আহিবলগীয়া সকলোখিনি ভিডিঅ'ই আপোনালোকে নটিফিকেশ্যন পাব আৰু চাব পাৰিব ধুনীয়াকৈ। আৰু আগলৈকে এইদৰে মৰম চেনেহ দিব আৰু আগুৱাই যাত সহায় কৰিব বুলি আশা ৰাখিছোঁ। আৰু আপোনালোকে নিজৰ স্বাস্থ্যৰ যত্ন ল'ব, নিজৰ স্কিনৰ যত্ন ল'ব আৰু নিজৰ পৰিয়ালৰ লগত যাতে সুন্দৰকৈ জীৱনটো অতিবাহিত কৰিব পাৰে তাকেই কামনা কৰি আজি ভিডিঅ'টিৰ পৰা বিদায় লৈছোঁ। আৰু কাইলৈ আহি আছোঁ আৰু এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ। নমস্কাৰ।